মত অসমৰ দুখীয়াকলৈ দিবলৈ ইচ্ছু ডাঙৰ খবৰ অসম চৰকাৰৰ বৃহৎ সিদ্ধান্ত আজি হৈছে 18 অক্টোবৰ আজি অসমৰ মহিলাসকললৈ দিবলৈ ইচ্ছু এখন ডাঙৰ আপডেট যিসকল মহিলাই যোৱা 17 ছেপ্টেম্বৰ তাৰিখে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ অধীনত গছপুলি ৰোপণ কৰি অমৃত বৃক্ষ আন্দোলন আঁচনিৰ অফিচিয়েল ৱেবছাইটত গছপুলিৰ চেলফি আপলোড কৰিছে সেইসকল মানুহে ভিডিঅটোত ক্লিক কৰিছে যদি অনুগ্ৰহ কৰি ভিডিঅটো স্কিপ নকৰি প্ৰথমৰ পৰা হেক লৈ চাই থাকিব কিয়নো যিসকল আত্মসহায়ক গোটৰ মহিলাসকলে গছপুলি ৰোপণ কৰি চেলফি আপলোড কৰিছে সেইসকল মহিলাই যদি এইবোৰ নিয়ম মনা নাই তেন্তে নাপাব পাৰে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ 10,000 টকা তো কোনবোৰ নিয়ম নমনাসকলে নাপাব পাৰে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ 10,000 টকা এতিয়া আপোনালোকক বিস্তাৰিত ভিডিঅটোৰ মাজত জনাই দিম অনুগ্ৰহ কৰি ভিডিঅটো স্কিপ নকৰি প্ৰথমৰ পৰা হেক লৈ চাই থাকিব তো আপোনালোকে স্ক্ৰীনত সাধাৰণ এখন নটিফিকেশ্যন কিন্তু চৰকাৰৰ ফালৰ পৰা আগতীয়াকৈ জাৰি কৰি থোৱা হৈছে ইয়াতে কি কি নিয়মৰ কথা কোৱা হৈছে আৰু কোনবোৰ মানুহে নাপাব পাৰে এই বিষয়ত বিস্তাৰিত আপোনালোকক দেখুৱাই দিছোঁ তো ইয়াতে আপোনালোকে অকণমান স্ক্ৰল ডাউন কৰি তলত আহিলে লিখা চাব পাৰিব মূল বৈশিষ্ট্য তো মূল বৈশিষ্ট্যৰ ভিতৰত প্ৰথমেই কোৱা হৈছে কেৱল ইতিমধ্যে জিঅ'টেগযুক্ত ফটোহে যিসমূহ ফটো গ্ৰহণৰ সময়ত মোবাইলৰ লোকেশ্যন অন ৰখা হৈছিল আপলোড কৰিব পাৰিব তো যিসকল মহিলাই যোৱা 17 ছেপ্টেম্বৰ তাৰিখে গছপুলি ৰোপণ কৰি সেইখন গছপুলিৰ লগত ফটো উঠাৰ সময়ত মোবাইলৰ লোকেশ্যন অন কৰি ফটো উঠিছে আৰু ফটোখনৰ ওপৰত লোকেশ্যন আৰু টাইম দেখুৱাইছে সেইসকল মহিলা যদি অমৃত বৃক্ষ আন্দোলন আঁচনিৰ অফিচিয়েল ৱেবছাইটত চেলফি আপলোড কৰিছে তেন্তেহে চৰকাৰে সেইখন চেলফি গ্ৰহণযোগ্য বুলি বিবেচনা কৰিব অন্যথা চেলফিখন ৰিজেক্ট হ'ব তাৰপিছত কোৱা হৈছে aba.assam.gov.inৰ ৱেবছাইটৰ জৰিয়তে ফটোসমূহ আপলোড কৰিব পাৰিব তো যিসকল মহিলাই aba.assam.gov.inৰ অফিচিয়েল ৱেবছাইটত গৈ ফটো আপলোড কৰিছে সেইসমূহ ফটো চৰকাৰে একচেপ্ট কৰিব তাৰপিছত কোৱা হৈছে ডাটা কেৱল ইমেইলৰ মাধ্যমে অথবা ডকুমেণ্ট ৰূপে মূল ফটো আদান প্ৰদান কৰিব পাৰিব যিসকল মহিলাই চেলফি উঠাৰ পিছত সেইখন চেলফি ডাটা কেৱল ইমেইল আৰু ডকুমেণ্ট ৰূপে এখন মোবাইলৰ পৰা আনখন মোবাইলত লৈছে সেইসকল মহিলাৰ ফটোহে গ্ৰহণযোগ্য হ'ব তাৰপিছত ইয়াতে এখন ডাঙৰ আপডেট দিয়া হৈছে ইয়াতে কিন্তু লিখা আছে সামাজিক মাধ্যম হোৱাটছআপ আদিৰ জৰিয়তে ফৰৱাৰ্ড কৰা ফটো গ্ৰহণযোগ্য নহ'ব যিসকল মানুহে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ চেলফি উঠি সেইখন চেলফি হোৱাটছআপৰ জৰিয়তে এখন মোবাইলৰ পৰা আনখন মোবাইলত লৈছে সেইসমূহ ফটো কিন্তু চৰকাৰে একচেপ্ট নকৰে সেইসমূহ ফটো ৰিজেক্ট হ'ব তাৰপিছত আৰু কোৱা হৈছে একেটা মোবাইল ফোন ব্যৱহাৰ কৰি একাধিক পঞ্জীয়নভুক্ত অংশগাৰীৰ ফটো আপলোড কৰিব পাৰিব আপোনালোকে যদি এখন মোবাইলৰ পৰা একৰ পৰা একাধিক মানুহৰ ৰেজিষ্ট্ৰেশ্যন কৰি এখন মোবাইলৰ পৰাই ফটো আপলোড কৰিছে তেন্তে আপোনালোকৰ ফটো নিঃসন্দেহে একচেপ্ট হ'ব ইয়াৰ কাৰণে চিন্তাৰ কোনো প্ৰয়োজন নাই তো মই যিকেইটা নিয়মৰ কথা ক'লোঁ এইকেইটা নিয়ম মানি যিসকল মহিলাই অমৃত বৃক্ষ আন্দোলন আঁচনিৰ চেলফি আপলোড কৰিছে সেইসমূহ মহিলাৰ চেলফি অসম চৰকাৰে একচেপ্ট কৰিব অন্যথা এইবোৰ নিয়মৰ বাহিৰত যদি আপোনালোকে আপলোড কৰিছে তেন্তে চৰকাৰে কিন্তু একচেপ্ট নকৰে আৰু নাপাব পাৰে অমৃত বৃক্ষ আন্দোলন আঁচনিৰ 10,000 টকা তো আজি